নমস্কাৰ আজিৰে ভিডিঅ'টো জানো হওক কন্যা ৰাশিৰ ব্যক্তিসকলৰ বাবে ছেপ্টেম্বৰৰ মাহটো কেনেকুৱা যাব প মুৰ্ধুনথ মুৰ্ধুন ন ন এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে কন্যা ৰাশি ত' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰে ভিডিঅ'টোত আমি সকলোবিলাক দিশ ভালদৰে আলোচনা কৰিম ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপনি যদি এল চ্যানেল সাবস্ক্রাইব করা নাই তো সাবস্ক্রাইব করে লব আর ভবিষ্যতে আপলোড করা ভিডিওর নোটিফিকেশন পাবর বেলেকনটা অল সিলেক্ট করে দিব প্ৰথমতে জানা আপনার স্বাস্থ্যৰ ক্ষেত্রে রাশির অধিপতি হয়েছে বুধ গ্রহটা রাশিতে আপনার কেতু আর শুক্র আর রোগর স্থান শনির স্থিতি আছে বুধ গ্রহটার স্থিতি ইয়াতে চারি তারিখলের আছে চারি তারিখের পরে তেইশ তারিখল বুধ গ্রহটা দ্বাদশস্থ হব তার চৌবিছ তেইছ তাৰিখৰ পিছত বুধ গ্ৰহটো আকৌ ইয়াতে আহিব ত' তেইছ তাৰিখৰ পিছৰ সময়ছোৱা ভাল আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বা ইমিউন ছিষ্টেম আপোনালোকৰ ষ্ট্ৰং থাকিব কিন্তু তেইছ তাৰিখৰ আগৰ সময়ছোৱাত আপোনালোকৰ প্ৰব্লেম ক্ৰিয়েট হ'ব তাৰমানে কেনেকুৱা আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বিশেষকৈ দুৰ্বল থাকিব বুধ গ্ৰহটো ৰিলেটেড যিবিলাক বেমাৰ থাকে এইবিলাক ক্ষেত্ৰত অধিক সাৱধান হ'ব লাগিব গজুৱতি ছালৰ ৰোগ চকু কাণ নাক সম্বন্ধীয় যিবিলাক বেমাৰ হয় বিনা কাৰণতে আপোনালোকৰ ভয় খাইছে জণ্ডিচ বা তেনেকুৱা ধৰণৰ প্ৰব্লেম যদি হৈ আছে তেতিয়াহ'লে অলপ অধিক সাৱধান হ'ব লাগিব আপোনালোকৰ ৰোগৰ স্থানত যিহেতু শনিগ্ৰহটোৰ স্থিতি আছে আপোনালোকৰ ইয়াতে বুধ গ্ৰহটোৰ ওপৰত শনিগ্ৰহটোৰ দৃষ্টি আছে আৰু লগ্নতে কেতুৰ স্থিতি আছে শুক্ৰ গ্ৰহটোৰ স্থিতি আছে তো বিশেষভাৱে কৈছোঁ ছালৰ ৰোগ বা এলাৰ্জিজনিত বেমাৰৰ ক্ষেত্ৰত অলপ অধিক সাৱধান হ'ব লাগিব আপোনালোকৰ ৰোগৰ স্থানত যিহেতু শনিগ্ৰহটো আছে আপোনালোকে বিষজনিত যা বেমার ককালের বিষ ভর বিষ আঁুর বিষ এইখিন সাবধান হব ৰবিৰ রবির স্থিতি দ্বাদশ আছে আর সতেরো তাৰিখলৈকে যার প্যারাইসিস হয়ে আছে বা হার্ট মানে দুর্বল হয় হার্ট এটাক হয়েছিল আগতে অনেক বেশি সাবধান হব লাগবে এটা দিছো লগ্নতে কেতুর স্থিতি শুক্র গ্রহটা নিঃস্বারা হতে আছে ওঠারো তিখলের তারপর শুক্র গ্রহটা ইয়াতে আগুয়া গুছি যাব পানি হব খাবার আপনার স্বাস্থ্যের ক্ষেত্রে বিশেষ শুক্র গ্রহটার পৰা কমপ্লেন নাহে এতিয়া জানো আপোনালোকৰ উপাৰ্জন বা ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব উপাৰ্জনৰ ঘৰৰ মালিক হৈছে চন্দ্ৰগ্ৰহটো আৰু ইয়াতে বুধ আৰু চন্দ্ৰ আছে যদিও বুধ গ্ৰহটো চাৰি তাৰিখে আগুৱাই যাব চন্দ্ৰগ্ৰহটো দুই দিনৰ পিছতে আগুৱাই যাব চ' ইয়াতে মই এই দুটাৰ ক্ষেত্ৰত নকৈ বাকী কাৰ কাৰ দৃষ্টি আছে দেখুৱাই দিছোঁ ইয়াতে ৰাহুৰ দৃষ্টি গোটেইটো মাহ আছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ কনফিউজন ক্ৰিয়েট হ'ব পাৰে উপাৰ্জনৰ ক্ষেত্ৰত আপোনালোকৰ উৎসাহবিলাকৰ কাৰণে আপোনালোকে দহটা কাম হাতত লৈ কিনে এটা কামো ভালদৰে কৰিব নোৱাৰিব পাৰে অলপ আপোনালোকে চিলেক্টিভ হ'ব এটাতকৈ দুটা কামহে মেক্সিমাম ধৰি লওক আপোনালোকে টাৰ্গেটেড কৰি কৰিব তেতিয়া আপোনালোকে ভাল ফল লাভ কৰিবলৈ পাৰিব ব্যৱসায় যদি কৰি আছে ব্যৱসায়ৰ ক্ষেত্ৰত পাৰ্টনাৰশ্বিপৰ ফালৰ পৰা অলপ আপোনালোকৰ ধোকেদাৰী হ'ব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে কনফিউজন ক্ৰিয়েট হৈ পেলাই আপোনালোকৰ কাজিয়া পেচালো হ'ব পাৰে আনকি বিবাহিত জীৱনতো আপোনালোকৰ কৈ দিছোঁ বিবাহিতসকলৰ কাৰণেও কৈছোঁ আপোনালোকৰ সন্দেহ ভাৱ মনৰ কিছুমান কনফিউজন বা ভয় ভাৱৰ কাৰণেও

আপোনালোকৰ নিজৰ নামতো এইখিনি সময়ছোৱাত খৰচত বৃদ্ধি পাব পাৰে বিশেষকৈ ৰোগৰ ক্ষেত্ৰতে আপোনালোকৰ খৰচৰ ক্ষেত্ৰত বৃদ্ধি পাইছে ত' ছেভিংছৰ ক্ষেত্ৰতো আপোনালোকে অলপ ছেভিংছৰ ক্ষেত্ৰতো নজৰ ৰাখিব লাগিব আপোনালোকৰ ভাগ্যস্থানৰ পৰা বৃহস্পতি যিহেতু ৰাখিতে দৃষ্টি দি আছে আপোনালোকৰ এইখিনি সময়ছোৱাত নিজৰ বুদ্ধি ব্যৱহাৰ যদি কৰিব পাৰে সকলো ধৰণৰ প্ৰব্লেমৰ পৰা এইখিনি সময়ছোৱাত পৰিত্ৰাণ পাব পাৰিব চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত চালে আপোনালোকৰ কৰ্মস্থানত মংগল গ্ৰহটোৰ স্থিতি আছে মংগল গ্ৰহটোৰ ৰিলেটেড বিভাগবিলাকৰ কাৰণে বিশেষভাৱে ভাল হৈ গ'ল মংগল গ্ৰহটো ৰিলেটেড বিভাগবিলাক কৈ দিছোঁ সেনা বাহিনী পুলিচ অস্ত্ৰ শস্ত্ৰ ড্ৰাইভাৰ কাঠমিস্ত্ৰী ভূমি যাত্ৰা দাঁত ইটাৰ ভঁটা বেকাৰী জুই শক্তি বিভাগ মেকানিকেল ইঞ্জিনিয়াৰ অস্ত্ৰোপচাৰ ডক্তৰ তাৰপিছত আছে এইবিলাক ক্ষেত্ৰত আপোনালোকৰ কাৰণে ভাল মেচিনেৰিলেটেড ক্ষেত্ৰত যদি আপোনালোকে কাম কৰিব বিচাৰি আছে বা কাম কৰি আছে আপোনালোকৰ কাৰণে এই সময়ছোৱা ভাল আপোনালোকে এইখিনি সময়ছোৱাত বডিল ষ্টেমিনাও হাই ৰাখিবলৈ পাৰিব এইখিনি সময়ছোৱাত আপোনালোকে পজিটিভ ৰিজাল্টেই পাব বিশেষকৈ আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত কোনো ধৰণৰ অন্য পাপগ্ৰহৰ স্থিতি নাই ভাগ্যস্থানতো আপোনালোকৰ চালে ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ স্থানো হয় এইটো ঘৰত বৃহস্পতিৰ স্থিতি আছে গুৰুৰ পৰা সহায় লাভ কৰিব পাৰিব ভাগ্যৰ পৰা ছাপোৰ্ট লাভ কৰিব পাৰিব এইখিনি সময়ছোৱাত আপোনালোকৰ স্বাস্থ্যজনিত ক্ষেত্ৰত মেইন প্ৰব্লেম দেখা গৈছে বাকীবিলাক ক্ষেত্ৰতো অলপ ইগন'ৰ কৰিব পৰা যায় বৰ্তমান সময়ছোৱাত আপোনালোকৰ পিতাৰ ফালৰ পৰা চাপৰ্ট লাভ কৰিব পাৰে বা গুৰুজনৰ ফালৰ পৰা সহায় লাভ কৰিব পাৰি বা উপদেশ ল'ব পাৰে এইখিনি সময়ছোৱাত ভাগ্যৰ পৰা সুযোগ সুবিধা নিশ্চয় আনিব আনিব আপোনালোকে কেৱল ল'ব পাৰিব লাগিব অধৰ্য নহ'ব মংগল গ্ৰহটো আপোনালোকৰ কৰ্মস্থানত থাকিলে আপোনালোকৰ অধৈৰ্য বা ফায়াৰে প্লেনেট হয়তো অধৈৰ্যৰ কাৰণে আপোনালোকৰ প্ৰব্লেম ক্ৰিয়েট কৰিব ইয়াতে এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত লাভ ৰিলেশ্যনশ্বিপৰ ঘৰৰ মালিক হৈছে শনিগ্ৰহটো বৰ্তমান শত্ৰু স্থানস্থ হৈ আছে আৰু বিবাহৰ স্থানতো ৰাহুৰ স্থিতি আছে এইটো বৰতে স্থিতি ভাল হোৱা নাই তো বৰ্তমান সময়ছোৱাত আপোনালোকৰ ৰাহু আৰু শনি দুটাৰে যুটীয়া প্ৰভাৱৰ কাৰণে অলপ প্ৰব্লেমৰ ক্ৰিয়েট কৰিব কিন্তু আপোনালোকৰ প্ৰেমৰ স্থানত বৃহস্পতিৰ দৃষ্টি আছে এইটো এটা ভাল হৈছে মংগলৰ দৃষ্টি আছে এইটো এটা ভাল হৈছে সংগ্ৰাগ বা আপোনালোকৰ অধৈৰ্য যদি ত্যাগ কৰিব পাৰে তেতিয়াহ'লে আপোনালোকৰ বিবাহিত যিসকল নহয় বা লাভ ৰিলেশ্যনশ্বিপতে আপোনালোকে ধৰি লওক আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এই সমস্যা আপোনালোকৰ কাৰণে বেয়া নহয় বিবাহিতসকলৰ কাৰণে কনফিউজন ক্ৰিয়েট হ'ব আপোনালোকৰ প্ৰতি বা পত্নীৰ সৈতে এইখিনি সময়ছোৱাত সন্দেহৰ কাৰণে প্ৰব্লেম কিছুমান ক্ৰিয়েট হ'ব পাৰে চ' অলপ অধিক সাৱধান হ'ব লাগিব এইখিনি সময়ছোৱাত আপোনালোকে কেৱল একমাত্ৰ এটা বস্তু চাব যে কনফিউজন মনৰ সন্দেহ হ'বৰ কাৰণে যাতে কোনো প্ৰব্লেম ক্ৰিয়েট নহয় যিটো প্ৰমাণ পোৱা নাই বা যেনেকুৱা ধৰণৰ আপোনালোকৰ কনফিউজন যাতে ক্ৰিয়েট নহয় তাৰ কাৰণে আপোনালোকে কনফিউজন ক্ৰিয়েট হ'লে বহি পেলাই আলোচনা কৰি সমাধান কৰি ল'ব সাধু শিক্ষাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে সাধুনিকাৰ ঘৰৰ মালিক বৃহস্পতি গ্ৰহটো ইয়াৰ পৰা বুদ্ধি স্থানত দৃষ্টি দি আছে উচ্চ শিক্ষাৰো ঘৰ হয় এইটো উচ্চ শিক্ষাৰ স্থানৰ মালিক যিহেতু আপোনালোকৰ শনি ষষ্ঠ ঘৰত আছে এইটো শত্ৰু নাহৰ কাৰণে ভাল হ'ল কিন্তু শত্ৰুৰ দ্বাৰা ডিষ্টাৰ্বেঞ্চ পাই থাকিব সন শিক্ষার ক্ষেত্রে মঙ্গল গ্রহ ইয়াতে দৃষ্টি আছে এই একটা অতিশয় ভাল স্থিতি বর্তমান উচ্চ উচ্চশিক্ষার ঘর কেটুরো দৃষ্টি আছে সো মুঠতে চাবলে উচ্চ উচ্চশিক্ষার ক্ষেত্রে তুলনামূলকভাবে ভাল দেখা গেছে আপনার বুদ্ধি বা আপনার মেমরি পি সময়স একটিভ থাকিব ভাল রিজাল্ট পাৰিব প্ৰভাইডেড আপোনালোকে কনফিউজ হ'ব নালাগিব আপোনালোকে অধৈৰ্য হ'ব নালাগিব কাৰণ মংগলৰ দৃষ্টি দুটা ঘৰতে আহিছে সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ঘৰত চ' অলপ ধৈৰ্য ধৰিব লাগিব সংগ্ৰাগ বা নকৰোঁ বুলি নকৰোঁ এনেকুৱা ধৰণৰ আপোনালোকে মনোবৃত্তি নল'ব বৰ্তমান সময়ছোৱাত কন্যাৰাশিৰ ব্যক্তিসকলৰ বাবে ছেপ্তেম্বৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ